মই ভিলেজৰ ব্লগৰ আৰু আজি বেলেগ ধৰণৰ ভিডিঅ'টো এটালৈ সকলোকে স্বাগতম জনাই আজি মই ভিডিঅ'টো বাৰীত আৰু হয় বলি সেইটো আহিলে আহ আহ গৌবানু আহ গৌবানু আহ হেৰি গৌবানু আহ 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 বলি কুটি হেৰি আহ আহ গৌবানু আহ আহ গৌবানু আহ আহ গৌবানু আহ আহ গৌবানু গৌবানু আহ এয়া বগৰী পুলি লগাইছিলোঁ বগৰী পুলি লগাইছিলোঁ এইজোপা বগৰী পুলি মানে লগাই থৈছোঁ ইয়াতে কেইবাজোপাও এইজোপা ডাঙৰ হ'ল ধুনীয়াকৈ বগৰী পুলি লগাই থৈছোঁ মানে ইয়াতো তাৰপিছত কচুৱে কচু নেমু লগাই থোৱা আছে কিনাৰে কিনাৰে বেছি গৰুখিনি আছিলে আহ এই কিনাৰে কিনাৰে বান্ধি দে কি হ'ল ইয়াতে বান্ধিলে হ'ল সেই নেমুজোপা ভাঙিব আকৌ কি হ'ল তেল পৰিছে আঠুলো আহ নেমুজোপা ভাঙিব আকৌ ইয়াতে খুটি তামাই বুলি আছিলে এখন গছ গিলাছে গোটেই এই গৰুখিনি যে আই ওলাইছিলে গুটি গুটি হ'ল গুটি গুটি হ'ল এইখিনি চাই গুটি গুটি হ'ল এনেকৈ বসন্ত ওলালে এইজনী গুটি গুটি হৈ আছে চাই গুটি গুটি হৈ আছে বসন্ত ওলালে ইয়াত খালেচোন লো ইমান ঘাঁহ আছে খা দেই খা এইখিনিয়ে খা আই ইতি সেইটি পোৱালি দি পোৱালি অ পোৱালি এই দিব নাই বন্ধা নাকি আহ এটি মেলি থৈ দিয়ে সেইজোপা হিমল জোপা নেবানিবি কয় ভাগি দিবচোন আজি মানে গাঁৱলীয়া মানুহৰ কেইটামান শব্দ আছে মানুহকে মানুহৰ বাহিৰত তাৰমানে আৰু কেইটামান শব্দ আছে শব্দকেইটা মই এতিয়া শুনোৱাম এই শব্দকেইটা মাত দিলে মানে কি বস্তু আহে মই এতিয়া দেখুৱাম দেই এই শব্দ আছে মানে কুটি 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 এটা শব্দ এইটো এতিয়া দেখিলে এজন আহিলে আৰু দুটামান শব্দ আছে এনেকুৱা মাতিম শব্দখিনি আৰু এটা এতিয়া শুনিব এতিয়া এইখিনি আহিলে আৰু এটা শব্দ আছে আৰু এটা শব্দই মাতিম আহ আহ দিয়া হ'ল শব্দ মানুহক বেলেগকৈ মাতে আৰু এনেকুৱা পোহনীয়া বস্তুবিলাকক মানে বেলেগকৈ মাতিব লাগে গাঙলীয়া শব্দ আহ আহ এতিয়া মই মোৰ বাৰীখনলৈ ওলাই আহিছোঁ এতিয়া বাৰীখনত আগৰ গছখিনি ডাঙৰ হৈ গ'ল এতিয়া তলত মানে আকৌ সৰু সৰু ৰুইছিলোঁ এতিয়া বৰখনতে খেতিত লাগি থাকোঁতে বহুত দিন যোৱাই নাই এতিয়া মোৰ বাৰীখনলৈ সোমাই যাওঁ এইখন মোৰ বাৰীখন এতিয়া কুকুটি আগত ঐ পোৱালি ক'লৈ গৈছ আহি এৰি নাযাওঁ নহয় বাৰীতে সোমাম এইখিনি ধানখিনি ইয়াত গোটেইডোখৰ পানী হৈ আছিলে বগাকৈ এতিয়া শুকালে পথাৰখন এতিয়া বাৰীখনলৈ তামোল বাৰীখন মোৰ এই তামোল বাৰীখন মানে গছখিনি ডাঙৰ হৈ গ'ল আৰু জালুক আছে ইয়াত জালুক প্ৰত্যেক গছতে জালুক দিয়া আছে এই গছখিনি যেতিয়া ডাঙৰ হৈ গ'ল তলত মানে চাৰিটা চাৰিটাকৈ পুলি দিছোঁ এনেকৈ চাৰিটাকৈ গোটেইখিনি দিয়া আছে দুজোপামান ৰুবলৈ আছে এনেকৈ এইখিনি এইখন তামোল বাৰী জালুক গছ আছে
প্ৰত্যেক গছতে দিয়া আছে এই ঝালু, কেনেকে ঝালু। তাৰপিছত ঘৰটো মোৰ সেইটো ঢেকীয়া ওলাই আছে, কি ধুনীয়া এইখিনি ঢেকীয়া। মোৰ ইয়াত মানে ৰুই থৈ দিয়া বস্তু আছে দেই কিছুমান, এইখিনি দেখি পাইছে মচন্দৰি, মচন্দৰি বিলকণি, এইজোপা ডালিম, ডালিম গছ আছে, এইখিনি ঢেকীয়া। এতিয়া আৰু বৰ বেছি দীঘলীয়া নকৰোঁ, মানে কামতো যাব লাগেতো, অকল এইটো ব্লকে বনাই থাকিলে মানে নহয় আৰু। মই মচন্দৰি অলপ লৈ আহিলোঁ, এতিয়া মচন্দ লৈ পিনে চাটনি টাটনি বনাই আৰু ভাত চাত খাই মেলি পথাৰলৈ যাম। পথাৰলৈ ড্ৰাইভাৰজনকো ভাত দিব লাগে, সেইকাৰণে দেৰি নকৰোঁ আজিলৈ। এই মচন্দৰি চাটনি বনাই মেলি খাই মেলি আজিলৈ ভিডিঅ'টো সামৰণি মাৰি দিছোঁ। কাইলৈ আগন্ত ভিডিঅ'টোত আকৌ লগ পাম।